কবিতাৰ শিৰোনাম মা। বুকুখন দেখোন আজিও বৰকৈ থপথপাব ধৰে যেতিয়া তোমাৰ সেই অভিশপ্ত দিনটোৰ কথা সোঁৱৰো। মা শব্দটোৰ অবিহনে যেন সকলো শূন্য। ৭ সাগৰ ১৩ নদী পাৰ হৈ যেতিয়া তুমি মৃত্যুৰ লগত যুঁজ দি আছিলা, চাৰিওফালে কেৱল ধুঁৱলি কুঁৱলী। তুমি বুলি ৰাতিৰ শোৱনি কোঠাৰ গাৰুটোকে সাৱটি ধৰি উজপি উঠিছিলোঁ মা বুলি, আৰু প্ৰাৰ্থনা কৰিছিলোঁ, হে ঈশ্বৰ, মাক তুমি সুস্থ কৰি দিয়া। মাতৃৰ প্ৰতি থকা অফুৰন্ত মৰম আৰু ভগৱানৰ প্ৰতি থকা বিশ্বাসেই আজি তুমি সুস্থ মা। এই পৃথিৱীত ৰঙীন সপোন বাস্তৱত দেখিবলৈ প্ৰয়াস কৰিছোঁ কেৱল তোমাৰ বাবে। তোমাৰ বাহিৰে আপোন এই পৃথিৱীত কোনো নাই অ'।